নমস্কার মই ঋতুৰাজ। টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ব্ৰজমুঠিৰে জগত জিনা অসম কন্যা লাভলীনা আজি উপস্থিত হ'ব স্বগৃহত, আৰু যাক লৈ এতিয়া বৰপথাৰত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমিটৰ দৰ্শকসকলক জনাইছোঁ। আজি গৃহভূমিলৈ আহিব অসম কন্যা লাভলীনা বৰগোহাঁই। আৰু লাভলীনা বৰগোহাঁইৰ আগমনক লৈ এতিয়া ৰাজ্যবাসী উৎফুল্লিত হৈ পৰিছে। অলিম্পিকত পদক জয় কৰি প্ৰথমবাৰলৈ উপস্থিত হ'ব বাসগৃহত। আৰু দিল্লীৰ পৰা দিনৰ 2:10 উপস্থিত হ'ব ডিমাপুৰ বিমানবন্দৰত। ডিমাপুৰ বিমানবন্দৰৰ পৰা পোনে পোনে যাব বৰপথাৰলৈ, বৰপথাৰলৈ আদৰি লৈ যোৱা হ'ব লাভলীনাক। পুৱাৰে পৰা বাৰমুখীয়া গাঁৱত লাভলীনাক আদৰিবলৈ ইতিমধ্যে উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে সজাই পৰাই তোলা হৈছে বৰপথাৰ। লাভলীনা বৰগোহাঁই অলিম্পিকত পদক বিজয়ী প্ৰথমগৰাকী অসমীয়া, যাক লৈ এতিয়া প্ৰতিগৰাকী অসমীয়াৰ বুকু গৌৰৱত ফুলি উঠিছে। আজি গৃহভূমিত উপস্থিত হ'ব অসম কন্যা লাভলীনা বৰগোহাঁই। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল টকিঅ' অলিম্পিকত ব্ৰঞ্জ জিনিলে লাভলীনাই, আৰু তাৰ পাছতেই প্ৰথমবাৰৰ বাবে স্বগৃহত উপস্থিত হ'ব লাভলীনা। আৰু লাভলীনাক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে সমগ্ৰ বৰপথাৰৰ সমান্তৰালকৈ ৰাজ্যবাসী। আৰু লাভলীনাক ডিমাপুৰৰ পৰা বৰপথাৰলৈকে আদৰি লৈ যাব, যাৰ বাবে প্ৰচেষ্টা ইতিমধ্যে অব্যাহত আছে। ইতিমধ্যে সকলো প্ৰস্তুতি আৰু তৎপৰতা অৱলম্বন কৰা হৈছে। দিল্লীৰ পৰা দিনৰ 2:10 উপস্থিত হ'ব ডিমাপুৰত, ডিমাপুৰৰ পৰা বৰপথাৰলৈ আদৰি লৈ যোৱা হ'ব দেশৰ গৌৰৱ লাভলীনাক। টকিঅ' অলিম্পিকৰ পৰা আহিল ভাল খবৰ। ব্ৰঞ্জৰ পদক লাভ কৰিলে লাভলীনাই, আৰু তাৰ পাছতেই অসমবাসীক গৌৰৱান্বিত কৰিলে লাভলীনা বৰগোহাঁয়ে। বিশ্বৰ দৰবাৰত অসমৰ নাম প্ৰতিষ্ঠা কৰা লাভলীনা আজি আহিব ঘৰলৈ, আৰু যাৰ ফলশ্ৰুতিত এতিয়া ৰাজ্যবাসী উৎফুল্লিত হৈ পৰিছে। লাভলীনাক সম্বৰ্ধনা জনাবলৈ অথবা লাভলীনাক এবাৰ ওচৰৰ পৰা চাবলৈ দিয়া গুণমুগ্ধৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে বৰপথাৰ সজাই পৰাই তোলা হৈছে লাভলীনাৰ আগমনৰ পূৰ্বে।